নমস্কাৰ, মই ডক্টৰ আইৰিন হালৈ, কনচালটেণ্ট গাইনেকলজিষ্ট এণ্ড IVF স্পেচিয়েলিষ্ট, ইন্দিৰা IVF, গুৱাহাটী। আজি আপোনালোকৰ মাজলৈ আহিছোঁ এটা খুব গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ। ভিডিঅ'টোৰ বিষয় হৈছে হাইড্ৰ'চালপিক্স, অৰ্থাৎ ফেলোপিয়ান টিউবত পানী জমা হোৱা। বহুতো দম্পতি আমাৰ ইয়ালৈ আহে যে তেওঁলোকৰ বহুত বছৰ ধৰি প্ৰেগনেঞ্চি প্লেন কৰে, তাৰপিছতো প্ৰেগনেঞ্চি কনচিভ নহয়, আৰু বাহিৰত গোটেইখিনি ব্লাড টেষ্ট কৰে আৰু তাৰপিছতো তেওঁলোকৰ এটা পজিটিভ ৰিজাল্ট তেওঁলোকে নাপায়। তো আজি মই এইটো বিষয়ৰ ওপৰতে অলপ আলোচনা কৰিম বুলি ভাবিছোঁ যে ইয়াৰ আগতে আমি জানি ল'ম যে আমাৰ মহিলাসকলৰ ৰিপ্ৰডাক্টিভ ছিষ্টেমটো কি থাকে, কেনেকুৱা হয় আমাৰ ৰিপ্ৰডাক্টিভ ছিষ্টেমটো। তো এই ফটোখনত দেখাইছোঁ, এইটো এটা আপোনাৰ চেণ্টাৰত আমাৰ ইউটেৰাছটো থাকে আৰু ইউটেৰাছৰ দুটা ছাইডত দুটা ফেলোপিয়ান টিউব থাকে। এই ফেলোপিয়ান টিউবৰ তলতে দুটা অ'ভেৰী থাকে, অৰ্থাৎ ডিম্বা হয়। তো আমাৰ নৰ্মেলি অভিলেশ্যন হ'লে কি হয় যে আমাৰ মাহেকীয়াৰ হোৱাৰ পিছত 14 দিনৰ আশে পাশে আমাৰ অভিলেশ্যন হয়, আৰু সেই অভিলেশ্যন পিৰিয়ডটো কি হয় যে এই ডিম্বাশয়ৰ পৰা, অৰ্থাৎ অভিৰ পৰা এটা এটা ডিম্বাণু কণী এটা এটা ফুটি ওলায়, অৰ্থাৎ অভিলেশ্যন হয়। তো সি ফুটি ওলোৱাৰ পিছত টিউবলৈ গুচি যায়, আৰু সেইটো সময়তে যদি হাজবেণ্ড ৱাইফৰ ৰিলেশ্যন হয় তেতিয়া কি হ'ব যে ভেজাইনাত শুক্ৰাণু ডিপ'জিট হ'ব আৰু তাৰ পৰা শুক্ৰাণুবিলাকে নিজে ইউটেৰাছৰ মাজেৰে গৈ পিনে টিউব পায়গৈ, আৰু টিউবতে আপোনাৰ শুক্ৰাণু আৰু ডিম্বাণু দুয়োটা লগ হৈ পিনে আপোনাৰ ভ্ৰূণটো বনায়, আৰু সেই ভ্ৰূণটো ইউটেৰাছ পাবলৈ 5 days 5 দিন সময় লাগে। তো এতিয়া দেখা গ'ল যে কি গোটেই নৰ্মেল যিখিনি আমাৰ মেইন ফাৰ্টিলাইজেশ্যন প্ৰচেছটো সেইটো আপোনাৰ টিউবতে হয়। গতিকে এনেকুৱাতে টিউবতে যদি আপোনাৰ পানী জমা হৈ ফুলি থাকে তেনেহ'লে সি নিশ্চয়কৈ এটা নৰ্মেল এটা হেল্ডি প্ৰেগনেঞ্চি দিব নোৱাৰে। তো এই আপোনাৰ আজি আমি এই হাইড্ৰ'চালপিংছটোৰ বিষয়ে এতিয়া আলোচনা কৰিব ওলাইছোঁ যে আমি প্ৰথমতে জানি ল'ম যে এই হাইড্ৰ'চালপিংছটো হয় কিয়, যে কি কাৰণে হ'ব পাৰে হাইড্ৰ'চালপিংছটো। তো কাৰণসমূহৰ ভিতৰত ক'ব গ'লে প্ৰথমতে আমি ক'ম যে পেটত যিকোনো ধৰণৰ ইনফেকশ্যন হ'লে হাইড্ৰ'চালপিংছ হ'ব পাৰে, যেনে আপোনাৰ এপেণ্ডিচাইটিছ হ'লেও হ'ব পাৰে, বা পেটত যিকোনো বেক্টেৰিয়েল ইনফেকশ্যন হ'লে হাইড্ৰ'চালপিংছ হ'ব পাৰে। আৰু নন ইনফেকচিয়াছ কাৰণবিলাকৰ ভিতৰত পৰে আপোনাৰ কিছুমানৰ হয় আজিকালি খুব কমন এণ্ডোমেট্ৰিঅ'ছিছ বুলি এটা হৰ্মনেল প্ৰব্লেম হয়, সেইটো হ'লেও আপোনাৰ টিউব লগ হৈ টিউবত পানী জমা হ'ব পাৰে। তো এইবিলাক হৈছে হাইড্ৰ'চালপিংছৰ কাৰণ। এতিয়া আমি জানিম যে এই হাইড্ৰ'চালপিংছ হ'লে কি কি লক্ষণে দেখা দিব পাৰে, যে মহিলাগৰাকীয়ে কি কি কমপ্লেইন কৰিব পাৰে, যে তেওঁৰ টিউবৰ ইনফেকশ্যনৰ কি কি লক্ষণসমূহে দেখা দিব পাৰে। হাইড্ৰ'চালপিংছৰ এটা মেইন প্ৰব্লেম হৈছে কি, হাইড্ৰ'চালপিংছ হ'লে কেতিয়াবা মহিলাগৰাকীৰ একো লক্ষণ দেখা নিদিবও পাৰে। সেইকাৰণে বহুত মহিলা এনেকুৱা থাকে যে আমাৰ ইয়াত আহে, তেওঁলোকে ইনফাৰ্টিলিটিৰ ৰুটিন চেকআপ কৰিবলৈ আহে, আৰু সেই ৰুটিন চেকআপ কৰাৰ সময়তে আমি তেওঁলোকৰ হাইড্ৰ'চালপিংছ পাওঁ আল্ট্ৰাচাউণ্ডত। আৰু কিছুমানৰ কি হয় যে কেতিয়াবা খুব বেছি তলপেটৰ বিষ হয়, তলপেটৰ বিষটো হ'লে সাধাৰণতে আপোনাৰ মাহেকীয়া হোৱাৰ আশে পাশে হ'ব পাৰে। আৰু কিছুমানৰ বগা স্ৰাৱৰ কমপ্লেইন থাকে, বগা স্ৰাৱ বহুত বেছি হয় বুলি কয়। আৰু যদি হাইড্ৰ'চালপিংছ থকা টিউব এটাত যদি হাইড্ৰ'চালপিংছ কমপ্লেইন থকাৰ পিছত যদি কোনোবাই প্ৰেগনেঞ্চি কনচিভ কৰে তেতিয়াহ'লে তেওঁৰ এক্টোপিক প্ৰেগনেঞ্চি হোৱাৰ চান্সেছ থাকে, সেইটো বহুত কমন হয় এক্টোপিক প্ৰেগনেঞ্চিটো হাইড্ৰ'চালপিংছলৈ। তো এইবিলাক হৈছে লক্ষণ যিবিলাকৰ পৰা আমি ছাস্পেক্ট কৰিব পাৰোঁ যে তেখেতৰ হাইড্ৰ'চালপিংছ অৰ্থাৎ টিউবৰ ইনফেকশ্যন আছে। এতিয়া কথাটো হ'ল যে আমি হাইড্ৰ'চালপিংছ হ'লে কেনেকৈ ডায়েগনচিছ কৰিম, কেনেকৈ আমি গম পাম যে হাইড্ৰ'চালপিংছ আছে। টেষ্টবিলাকৰ ভিতৰত প্ৰথম টেষ্ট হয় আপোনাৰ হিষ্ট্ৰ'চালপিংগ্ৰাফি অৰ্থাৎ HSG। HSG হ'ল আপোনাৰ এটা এক্সৰে টেষ্ট হয় য'ত এটা লিকুইড ডাই এটা ইনজেক্ট কৰা হয় ইউটেৰাছেৰে। ইনজেক্ট কৰাৰ পিছত আমি এখন এক্সৰে লওঁ, আৰু সেই এক্সৰেখনত যদি লিকুইডটো যদি টিউবৰ পৰা ওলাই যায় তেনেহ'লে আমি ধৰি ল'ম যে টিউবত কোনো ধৰণৰ ব্লক নাই, আৰু যদি লিকুইডটো টিউবৰ পৰা ওলাই যাব পৰা নাই তেনেহ'লে আমি ধৰি লওঁ যে টিউবটোত ব্লক আছে। ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট টেষ্টটো হৈছে আল্ট্ৰাচাউণ্ড, আৰু আল্ট্ৰাচাউণ্ডত আমি ধৰিব পাৰোঁ হাইড্ৰ'চালপিংছ থাকিলে ধৰিব পাৰোঁ। থাৰ্ড প্ৰচিজিয়ৰটো হৈছে আপোনাৰ ডায়েগনষ্টিক লেপাৰস্কপি, আৰু লেপাৰস্কপি কৰিলেও আমি টিউবটোতে আমি ডিৰেক্টলি কেমেৰাত দেখা পাওঁ কি টিউবটোত ইনফেকশ্যন আছেনে নাই। তো এই যে হাইড্ৰ'চালপিংছ হ'লে হাইড্ৰ'চালপিংছটো আপোনাৰ এটা ছাইডতো থাকিব পাৰে, দুয়োটা ছাইডতো হ'ব পাৰে। যদি হাইড্ৰ'চালপিংছটো আপোনাৰ মাইল্ড হয় যদি, আৰু যদি টিউবত কোনো ধৰণৰ ব্লক নাই তেতিয়াহ'লে আমি এটা চিম্পল এণ্টিবায়'টিক কোৰ্চ এটা দি থ'ব পাৰোঁ। আৰু যদি তেনেকুৱা পেচেণ্টত TBৰ ইনফেকশ্যন পোৱা যায় তেনেহ'লে আমি TBৰ মেডিকেশ্যন আমি তেওঁক দিব পাৰোঁ। আৰু যদি হাইড্ৰ'চালপিংছটো খুব ছিভিয়াৰ হয় আৰু তেতিয়া টিউবটোত যদি ব্লকো নাথাকে আৰু তাৰপিছত যদি খুব বেছি পানী জমা হৈ থাকে
তেনেহলে তার বেস্ট ট্রিটমেন্টও হল আপনার হয় টিউবটো উঠাই দিয়া, নহলে টিউবটো আমার ক্লিপিং করা, অর্থাৎ টিউবটো ব্লক করে দিয়া, ব্লক করে পিনে তারপর আমি আইভিএফ ইক্সি করা। গতিকে এই ভিডিওটুক মই এইখিনি কথাই আলোচনা করবলে আসে যে হাইড্রোসালপিংসটো কি হয়, হাইড্রোসালপিংসের লক্ষণসমূহ কি, হাইড্রোসালপিংস হলে আমি কেনে ডায়াগনোসিস করিম, কেনে ট্রিটমেন্ট করিম। আশা করো এই ভিডিওটির পর আপনাদের অল্প হলেও আজি হাইড্রোসালপিংসের বিষয়ে ইনফরমেশন পাইছে। ধন্যবাদ।